নমস্কাৰ ফ্ৰেণ্ডছ, বহুত বহুত স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ ইউটিউব চেনেল প্ৰত্যেকলৈ। ফ্ৰেণ্ডছ, আজি আছে অসমৰ ইউটিউব জগতৰ লগতে এণ্টাৰটেইনমেণ্ট জগতৰ পৰা দুটামান খবৰ। পোনপ্ৰথমতে আমি কথা পাতিম ডিম্পু বৰুৱাৰ বিষয়ে। ফ্ৰেণ্ডছ, ডিম্পু বৰুৱাই ৰিচেণ্টলি এটা ভিডিঅ'ত তেওঁ দৰ্শকসকলৰ ওপৰত বহুত খং প্ৰকাশ কৰে আৰু তেওঁ দৰ্শকসকলক কয় যে আজিকালি দৰ্শকে ভাল কণ্টেণ্ট নাচায়, ফাল্টু কণ্টেণ্ট চায়, যেনে কাৰোবাৰ বিয়া, কাৰোবাৰ হাগা মোটা এনেকুৱা ধৰণৰ কণ্টেণ্টে বেছিকৈ চায়, আৰু এটা মানে শিক্ষা লাভ কৰিব পৰা বা জ্ঞান লাভ কৰিব পৰা ভাল ভিডিঅ', মেছেজ থকা ভিডিঅ' অডিয়েঞ্চে ভাল ৰেছপঞ্চ নিদিয়ে। ইউটিউবাৰ হওক বা যোনে ভিডিঅ' নবনায়, ফটো চটো দিয়ে আপলোড, যোনে নিদিয়ক কিয়, যোনে ইণ্টাৰনেটত কিবা দিয়ে, সকলোকে পাব্লিক লাগে, ভিউ লাগে, লাইক লাগে, কমেণ্ট লাগে। আৰু আমাৰ আজিৰ দিনৰ পাব্লিকখিনি লাহে লাহে হাৰামিত কৰি মানে ভাল বস্তু ভিউ নিদিয়া হৈ গৈছে। ময়ে যদি ভাল এটা টপিকৰ ওপৰত ভিডিঅ' দিওঁ, মানুহে ইমান নাচায়। কিন্তু যদি ক'ৰবাত গাড়ী কিনা, কিবা বিয়া পাতা, কিবা কৰা এইবিলাক ভিডিঅ' দিওঁ, বহুত বেছি ভিউ আহে। গতিকে তেওঁ এই বছৰত তেওঁ যিটো ডিম্পু ব্লগ চেনেল আছে তাতে মানে শিকিবলগীয়া ভিডিঅ' বেছি নিদিব, তেওঁ জাষ্ট নৰ্মেল মানে ডেইলি লাইফষ্টাইল ভিডিঅ' বেছিকৈ দিব বুলি জানিবলৈ দিছে। চ' এই বিষয়ত আপুনি কি ভাবে, আজিকালি অডিয়েঞ্চে মানে ভাল ভিডিঅ' বেছি নাচায় নেকি, ভাল কণ্টেণ্ট থকা ভিডিঅ' নাচায় নেকি, আপুনি কি ভাবে এই বিষয়ত প্লিজ এটা কমেণ্ট কৰি জনাব। নেক্সট খবৰটো হৈছে শ্বাহৰুখ খানৰ আহি থকা বল ছবি পাঠানৰ বিষয়ে। হয় ফ্ৰেণ্ডছ, ইতিমধ্যে আপোনালোকে নিশ্চয় গম পাইছে যে পাঠান বল ছবিখন ৰিলিজ হ'ব অহা 25 জানুৱাৰীত, আৰু সেই ছবিখন বহুতে বয়কট কৰিবৰ কাৰণে বহুত সংগঠনে প্ৰটেষ্ট কৰি আছে চিনেমাখনৰ বিৰুদ্ধে। সেই সন্দৰ্ভত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এটা ষ্টেটমেণ্ট দিছে যে অদৰকাৰত কোনো চিনেমাৰ বিষয়ে কোনো মন্তব্য দিবলৈ মানা কৰি কেনে এটা ষ্টেটমেণ্ট দিছে যে কোনো চিনেমাৰ বিষয়ে অদৰকাৰী বা এনেকুৱা বেয়া মন্তব্য দিবৰ কাৰণে বাধা দিছে। চ' ইয়াৰ দ্বাৰা মানে ক'ব পাৰি যে যিটো বয়কট পাঠান বা বয়কট বলিউড যিটো মুভমেণ্ট চলি আছে, সেই মুভমেণ্টটো আমাৰ প্ৰধানমন্ত্ৰীয়ে সেইটোৰ বিৰোধিতা কৰিছে আৰু তেনেকুৱা কামৰ পৰা বিৰত থাকিবলৈ বিজেপি নেতাসকলক তেওঁ আহ্বান জনাইছে। চ' এই ভিডিঅ'টোত বাছ ইমানেই। থেংক ইউ ফৰ ৱাটচিং, বাই বাই।